স্বাগতম জানাইছো আপুনি চাই আছে লাইভ আৰ হৰুহজাৰ বক্সিং ৰিংত এটা অঘটন ঘটি গৈছে বক্সিং খেলি থকা অৱস্থাতে বক্সিং খেলত গুৰুতৰভাৱে আহত হৈছে শ্যাম প্ৰসাদ শৰ্মা প্ৰতিভাবান বক্সাৰ গৰাকীৰ অৱস্থা এতিয়া সংকটজনক হৈ পৰিছে খেলুৱৈ গৰাকীয়ে মূৰত পাইছে আঘাত প্ৰচণ্ড আঘাত পাইছে মূৰত তেওঁ হাস্পাতালত ভৰ্তি হ'বলগীয়া হৈছে আৰু সম্প্ৰতি তেওঁ ভেণ্টিলেশ্যনত আছে মৃত্যুৰ সৈতে যুঁজি থকা খেলুৱৈজনৰ আশু আৰোগ্য কামনা কৰিছে সকলোৱে হৰুহজে বক্সিং ৰিঙতে অঘটন ঘটি গৈছে অৱশ্যে শেহতীয়াকৈ জানিব পৰা মতে খেলুৱৈগৰাকীৰ তেওঁ ভেণ্টিলেশ্যনত আছে চিকিৎসকে তেওঁক পৰ্যবেক্ষণত ৰাখিছে তেওঁৰ স্বাস্থ্য নিৰীক্ষণ কৰি আছে হৰুহজাৰ বক্সিং ৰিঙত এই অঘটন ঘটি গৈছিল বক্সিং খেলত গুৰুতৰভাৱে আহত হৈছিল শ্যামপ্ৰসাদ শৰ্মা আৰু প্ৰতিভাৱান বক্সাৰ এগৰাকী প্ৰতিভাৱান বক্সাৰগৰাকীৰ অৱস্থা অতি সংকটজনক হৈ পৰিছে বক্সিং ৰিঙত তেওঁ মূৰত আঘাত পাইছিল খেলুৱৈগৰাকীয়ে মূৰত প্ৰচণ্ড আঘাত পাইছে আৰু সম্প্ৰতি ভেণ্টিলেশ্যনত আছে হাস্পিটেলৰ বিচনাত আছে খেলুৱৈগৰাকীৰ মৃত্যুৰ সৈতে এক প্ৰকাৰ যুঁজি থকা খেলুৱৈজনক আশু আৰোগ্যৰ কামনা কৰিছে সকলোৱে তৃতীয় পৰ্যায়ৰ মনোনয়নৰ বাবে নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিব আজি বহুকেইগৰাকী হাইপ্ৰফাইল নেতাই আৰু কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত আজি পূব গুৱাহাটী সমষ্টিৰ বাবে মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু লগতে দেশপুৰ সমষ্টিৰ বাবে অতুল বৰাই দাখিল কৰিব মনোনয়ন আনহাতে জালুকবাৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰমেন বৰঠাকুৰীয়েও দিব মনোনয়ন ইফালে ছয়কা সমষ্টিৰ বাবে কংগ্ৰেছৰ ৰেকিবুদ্দিন আহমেদ আৰু হাজো সমষ্টিৰ এ জে পি প্ৰাৰ্থী দুলু আহমেদে দাখিল কৰিব মনোনয়ন বিশাল সমৰ্থকৰ এক ৰেলী লগত লৈ সমদল কৰিব মনোনয়ন দাখিল কৰিব আটাইকেইগৰাকী নেতাই কেইবাগৰাকীও হাই প্ৰফাইল নেতাৰ মনোনয়নৰ বাবে আজি আৰু কাইলৈৰ দিনটোত গুৱাহাটী মহানগৰীৰ পথত যান বাহন চলাচলৰ কিছু বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে যান বাহন চলাচলৰ পথত কিছু সাল সলনি কৰা হৈছে আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য ইতিমধ্যে আমি জনাইছোঁ যে আজি মনোনয়ন দাখিল কৰিব তেওঁ বিশাল সমৰ্থকৰ সৈতে তেওঁ ৰেলী সাজু হৈছে পোনে পোনে লৈ গৈছোঁ আপোনালোকক আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকৰ ওচৰলৈ হীৰক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নমিনেশ্যন আছে আজি অতুল বৰাই মনোনয়ন পত্ৰ দাখিল কৰিব পৰিৱেশ যথেষ্ট ৰাজনীতিকভাৱে ৰাজনৈতিক বতাহ গৰম বতাহ বলিছে গুৱাহাটীত হয় তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত যিহেতু ৰাজনৈতিক যি বতাহ গুৱাহাটী মহানগৰীৰ ৰাজনৈতিক বতাহ আজিৰ পৰা বলিছে বুলি ক'ব পাৰি আজিৰ পৰা তৃতীয় পৰ্যায়ৰ যি মনোনয়ন পত্ৰ দাখিল সেই দাখিলৰ পৰ্ব আৰম্ভ হ'ব আৰম্ভ হোৱাৰ দিনাখনে আজি মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই আজি নমিনেশ্যন ফাইল কৰিব আৰু মই বৰ্তমান যিহেতু সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বাসগৃহত উপস্থিত আছোঁ আৰু বাসগৃহৰ এই যে পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম যিহেতু সকলো যিসকল সমৰ্থক আছে সেই সমৰ্থকসকল ইতিমধ্যে আহিছে আৰু তেওঁলোকে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ যি মনোনয়ন পত্ৰ দাখিল সেই দাখিলৰ পৰ্বত অংশগ্ৰহণ কৰিবলৈ আহিছে মই এইখিনিতে ক'ব বিচাৰিম যে চাইকেল চলাই যিহেতু মনোনয়ন পত্ৰ দাখিল কৰিব যাব আৰু এই মুহূৰ্তত দেখিছে আপুনি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ যি ঘৰৰ পৰিৱেশ সেই পৰিৱেশ আমি আমি চেষ্টা কৰিছোঁ আৰু যিসকল সমৰ্থনকাৰী আছে বা তেওঁলোকৰ বাবে চেষ্টা কৰিম সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া মনোনয়ন পত্ৰ দাখিল কৰিব আমাৰ সকলো এটা বিজেপি কাৰ্যকৰ্তা আছে আৰু সমূহ বিজেপি কাৰ্যকৰ্তাই বা বিপুল ভোটত তেওঁলোকৰ বিজেপি চৰকাৰ আহিব আৰু জয়যুক্ত হ'ব আন কিবা কিবা বিপুল ভোটত তেওঁলোকে চৰকাৰ আহিব আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য বিপুল ভোটত জয়যুক্ত কৰিব ধন্যবাদ জ্ঞাপন কৰিছে এনেদৰে সমৰ্থকসকলৰ মাজত উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটীবাসীৰ বিভিন্ন যিবোৰ সমস্যা সেই সমস্যাসমূহ প্ৰত্যেকটো মুহূৰ্ততে সমাধান কৰিবলৈ চেষ্টা কৰিছে মই আপোনাৰ ওচৰলৈ আহিছোঁ আজি যিহেতু দাদাই নমিনেশ্যন ফাইল কৰিব কেনেকুৱা ধৰণৰ আশা আৰু কি ক'ব বিচাৰিম ইয়াত আৰু মানে ক'ব লগা কোনো বাক্যই নাই আমি ইমান আনন্দিত হৈ আছোঁ দাদাই কোনোবা নমিনেশ্যন দিবৰ কাৰণে যাব আমি ইমান মানে পূৰা পূব গুৱাহাটীখন মানে দাদাৰ কাৰণে ইমান ইচ্ছুক হৈ আছে সকলোৱে নিজে ওলাই আহিছে আমি কাকো ক'ব লগা হোৱা নাই যে আজি আপোনালোকে নমিনেশ্যন দিবৰ কাৰণে যাম আমি কেতিয়াও কোৱা নাই সকলোৱে ৰাইজে নিজে আনন্দতে মানে ইমান আনন্দ পাইছে সকলো ৰাইজে নিজে ওলাইছে আপুনি ইয়াৰে মানে পৰিস্থিতি চাব পাৰে আমি চাইকেল লগাবৰ কাৰণে আমি চাইকেল ৰেলী কৰি যাম চাইকেল লগাবৰ কাৰণে ঠাই পোৱা নাই চব মানুহ ইমান আনন্দিত হৈ আছে আমি খুব মানে মানে উৎফুল্লিত মানে দাদা কিবা এইবাৰ কিমান ভোটত জিকিব সিদ্ধাৰ্থ ভট্টাচাৰ্য কিমান ভোটত জিকিব যোৱাবাৰ আমি 96,000 ভোটত জিকিছিলোঁ এইবাৰ আমাৰ খুব মানে মানে আমি বিশ্বাস ৰাইজৰ যিখিনি সঁহাৰি পাইছোঁ তাত আমাক এনেকুৱা লাগি আছে যে এইবাৰ আমি বিপুল 1,00,000তকৈ ওপৰ ভোট আমি তাতকৈ বেছি ভোটত আমি জিকিব মানে পাৰিম বুলি আমি আশা ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত দেখিছোঁ যে চাইকেল সকলো ধৰণৰ সকলো প্ৰস্তুতি কোৱা হৈছে চাইকেল চলাই যিহেতু নমিনেশ্যন আজিও মনোনয়ন পত্ৰ দাখিল কৰিব যাব আৰু এই মুহূৰ্তত যিসকল সমৰ্থক আছে সকল আছে তেওঁলোকৰ কথা পাতিম যিহেতু আজি এটা প্ৰতীক্ষিত দিন যিহেতু কল্পনা কল্পনা আজি 5 বছৰ পিছত আজি মনোনয়ন পত্ৰ দাখিল কৰিব কেনেকুৱা ধৰণৰ আশা আপোনালোকৰ ওপৰত নিজৰ বিধায়কজনৰ ওপৰত বৰ্তমানৰ বিধায়কজনৰ ওপৰত যথেষ্ট আশা আছে তেওঁ যথেষ্টখিনি কাম কৰিছে আৰু গুৱাহাটী আমি পূব গুৱাহাটীত বহুখিনি ৰাস্তা আজি 60 বছৰ ধৰি হোৱা নাছিলে যিবিলাক ভিতৰৰ বাইলেনবিলাক সেইবিলাকো
এই যোৱাটো পাঁচ বছৰত যথেষ্টখিনি হৈছে আৰু যথেষ্টখিনি মানুহ সন্তুষ্ট হোৱাৰ বাবে তেওঁ এবাৰ পুনৰ এবাৰ বিধায়ক এবাৰ চিটটো পাইছে আৰু যোৱাবাৰ যিটো মাৰ্জিন আছিল তাতকৈ এবাৰ অধিক হ'ব ডাবল হ'ব বুলি আমি আশাবাদী আৰু গুৱাহাটীখন জাকক জিলিকা হ'ব বুলি মানে গোটেই ভাৰতৰ ভিতৰত এখন মানে জাকক জিলিকা চহৰ হ'ব বুলি আমি আশা কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই দেখাবলৈ চেষ্টা কৰিম যে এনেদৰে চাইকেলৰ যিসকল সমৰ্থক আছে সেই সমৰ্থকসকল চাইকেললৈ তেওঁলোকে শোভাযাত্ৰা কৰিব শোভাযাত্ৰাৰ জৰিয়তে তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব সিদ্ধাৰ্থ ভট্টাচাৰ্য সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই নিজে যিহেতু চাইকেল চলাই যাব আৰু লগত সংগ দিব হিমন্ত বিশ্ব শৰ্মা আৰু কিছুমান পিছতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আহি অৰ্থাৎ তেওঁলোক সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে মনোনয়ন পত্ৰ দাখিলৰ এই পৰ্বৰ বাবে হিৰক আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত বিদায় লৈছোঁ ধন্যবাদ থাকিল আৰু গুৱাহাটীত এইধৰণে হাই প্ৰফাইল যিসকল নেতা আছে বিজেপিয়ে হওক কংগ্ৰেছৰে হওক তেওঁলোকে মনোনয়ন পত্ৰ দিবলৈ আৰম্ভ কৰিছে কাইলৈ অন্তিম দুদিন আৰু ইফালে দেখা গৈছে অতুল বৰা সাজু হৈছে দিছপুৰৰ বিজেপি প্ৰাৰ্থীগৰাকী অতুল বৰা বৰ্তমানৰ বিধায়কগৰাকী তেওঁ পুনৰবাৰ তেওঁ যোৱা তেনেকুৱা অভিলেখ সংখ্যক ভোটত কিন্তু তেওঁ জয়লাভ কৰিছিল আৰু এইবাৰো তেওঁ সেই ধৰণৰ আশা কৰিছে অতুল বৰাই আজি মনোনয়ন দিবলৈ যাব কিছু সময় পিছতে আমি জানিব পৰা মতে প্ৰায় 10 বজাত তেওঁৰ এই যাত্ৰা আৰম্ভ হ'ব মনোনয়ন দাখিল কৰিবলৈ বৃহৎ সংখ্যক সমৰ্থকক লগত নিব গুৱাহাটীৰ মাজেৰে সমদল কৰি যাব বুলি জানিব পৰা গৈছে অতুল বৰাৰ যি কাৰ্যসূচী আৰম্ভণি হ'ব য'ত তাত উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আমি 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 ভাস্কৰৰ সৈতে সংযুক্ত হৈ আছোঁ ইতিমধ্যে আমি জনাইছোঁ যে সিদ্ধাৰ্থ ভট্টাচাৰ্যই যিধৰণে মনোনয়ন দাখিল কৰিবলৈ চাইকেল চলাই যাম বুলি কৈছে তেওঁ সাজু হৈছে তাৰ সমান্তৰালকৈ বিজেপিৰ যিগৰাকী অতুল বৰা যিগৰাকী দিছপুৰৰ প্ৰাৰ্থী অতুল বৰাৰ অতুল বৰায়ো মনোনয়ন দাখিলৰ বাবে সাজু হৈছে জালুকবাৰীত কাইলৈ জালুকবাৰীৰ সমষ্টিৰ পৰা হিমন্ত বিশ্ব শৰ্মাই মনোনয়ন দাখিল কৰিব কাইলৈৰ দিনটোতো আমি জানিব পৰা মতে তেওঁক কেইবাগৰাকীও মুখ্যমন্ত্ৰীয়ে তেওঁক সংগ দিব আৰু ইফালে অতুল বৰাৰ প্ৰসংগত অতুল বৰায়ো সাজু হৈছে অতুল বৰায়ো যথেষ্ট তৎপৰতাৰে নিৰ্বাচনী ৰণকৌশল চলাইছে আৰু নিৰ্বাচনী ৰণত নামি পৰিছে মনোনয়ন দিবৰ বাবে সাজু হৈছে কিছু সময় পিছতে আমি সংযুক্ত হ'ম আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকাৰ সৈতে মনোনয়ন দিবলৈ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ এই ধৰণে সাজু হোৱা দেখা গৈছে গুৱাহাটী মহানগৰী বিশেষকৈ গুৱাহাটী 4টা সমষ্টিৰ কথা যদি কওঁ পূব গুৱাহাটী পশ্চিম গুৱাহাটী জালুকবাৰী আৰু দিছপুৰী 4টা সমষ্টিত 2গৰাকীকৈ মন্ত্ৰী আছে আৰু 2গৰাকী মন্ত্ৰীৰ মনোনয়ন পৰ্ব যথেষ্ট সংখ্যক সমৰ্থকৰ সমাগম ঘটাৰো আশা বা অনুমান কৰিব পাৰি